আজি তারিখ সকলে শিল্পী হয় নে? তুমি ভাল কথা কৈছা। মোৰ দৃষ্টিত সকলে শিল্পী নহয়। শিল্পী হৈ থাকিবলৈ হ'লে বৰ কষ্ট। আমাৰ ৰাজনীতিত ধৰা যিসকল সোমাইছিলে তেওঁলোকে সদায় দেশৰ কিবা এটা কাম কৰিম বুলি গৈছিলে। আজিকালি অলপ দিনৰ কাৰণে এটা গ্ৰ' কৰে, তাৰপিছত আকৌ নোহোৱা হৈ যায়। গতিকে কাৰো সুবিধা নহয়। এইটো কিমান দূৰ ফ্ৰুটফুল হ'ব মোৰ মই ক'ব নোৱাৰোঁ। নমস্কার, ঈশান নিউজলৈ সকলোকে স্বাগতম জানাইছো। আর এই মুহূর্তত মোৰ হৈতে আছে অসমৰ বৰেণ্য শিল্পী, আমাৰ আটাইৰে শ্রদ্ধাৰ সুদক্ষিণা শর্মা বাইদেউ। বাইদেউ, আপোনাক স্বাগতম জানাইছো। মোৰ প্ৰথমটো প্ৰশ্ন, ৰাজ্যৰ বৰ্তমানৰ যিসকল একাংশ শিল্পী, বহু সংখ্যক শিল্পীয়ে তেওঁলোকে প্ৰত্যক্ষ ৰাজনীতিত যোগদান কৰিছে। আপোনালোকৰ দিনৰ শিল্পীৰ যি ৰাজনীতি আৰু বৰ্তমানৰ শিল্পীসকলৰ যি ৰাজনীতি, কি পার্থক্য দেখা পাইছে আপুনি? পার্থক্য মানে সময়ে সকলো সলাই নহয়, হয় নে নহয়? আমি যেতিয়া আমাৰ ৰাজনীতিত ধৰা যিসকল সোমাইছিলে তেওঁলোকে সদায় দেশৰ কিবা এটা কাম কৰিম বুলি গৈছিলে। আজিকালি অলপ দিনৰ কাৰণে এটা গ্ৰ' কৰে, তাৰপিছত আকৌ নোহোৱা হৈ যায়। গতিকে কাৰো সুবিধা নহয়। এইটো কিমান দূৰ ফ্ৰুটফুল হ'ব মোৰ মই ক'ব নোৱাৰোঁ। এইখিনিকে কৈছোঁ মই। মূল্যবোধৰ শিল্পীসকল যি ৰাজনীতি, সেই শিল্পীসকলে ধৰি ৰাখিব পাৰিছে জানো? মূল্যবোধৰ শিল্পীসকলে ধৰি ৰাখিব পাৰিছে জানো মানে সুধিছা? কিছু সংখ্যা পাৰিছে, কিছুমানে পৰা নাই। যিসকল শিল্পীয়ে ৰাজনীতি পথাৰত যোগদান কৰিছে তেওঁলোকৰ ভৱিষ্যত আপোনাৰ দৃষ্টিত কেনেকুৱা? সময়হে ক'ব, কাৰণ ৰাজনীতিটো ইমান সোনকালে চেঞ্জ হৈছে নহয়, হোৱা নাযায় কেতিয়া কি হয়। কোনোবা সময়ত চান্স পালে ভালো হৈ যায় আৰু কোনোবা সময়ত আকৌ বেয়াও হৈ যায়। সময়ে ক'ব সকলো, নহয় জানো? বৰ্তমান সাংস্কৃতিক ক্ষেত্ৰখনত যিসকল লোকে কাম কৰি আছে তেওঁলোকে আপোনালোকে গোটেই জীৱনটো ত্যাগ কৰা, তেওঁলোকে সংগীতৰ চৰ্চা কৰাৰ পিছত তেখেতসকলে শিল্পীৰ উপাধি পায়। কিন্তু বৰ্তমানৰ দিনত তেনেকুৱা ধৰণৰ পৰিৱেশ হয়তো কিছু কিছু ক্ষেত্ৰত দেখিবলৈ পোৱা নাযায়। যিসকল শিল্পীয়ে কাম কৰিছে তেওঁলোকে কিছুদিন সংগীতৰ বা সাংস্কৃতিক ক্ষেত্ৰখনত কাম কৰাৰ পিছত তেওঁলোকক শিল্পীৰ উপাধি প্ৰদান কৰা হয়। কি ক'ব? যিসকলে কণ্টিনিউৱাছলি মানে খুব চিনচিয়াৰলি ধৰি আছে সেইখনে এটা স্বীকৃতি পায়েই আৰু, সময় তেওঁলোকক এটা স্বীকৃতি দিয়ে। তাৰে সৈতে যিকেইদিন জীয়াই থাকে তেওঁলোকে সেই সেই সংস্কৃতিৰ মাজেৰে তেওঁলোকে কাম কৰি যায়, নহয় জানো? আপোনাৰ দৃষ্টিত আজি তাৰিখত সকলোৱে শিল্পী হয় নে? তুমি ভাল কথা কৈছা। মোৰ দৃষ্টিত সকলে শিল্পী নহয়। শিল্পী হৈ থাকিবলৈ হ'লে বৰ কষ্ট, ধৰি ৰাখিব লাগে। মই পাৰিছোঁ কিয় লাগিল, মই কিমান দূৰ ধৰি ৰাখিছোঁ ক'ব নোৱাৰোঁ। মোৰ পৰিয়াল, মোৰ দেউতাৰ পৰিয়াল ভূপেন্দাৰ পৰা আৰম্ভ কৰি মোৰ শহুৰৰ পৰিয়াল দীননাথ শৰ্মা আবাহনৰ সম্পাদক, মোৰ স্বামী দিলীপ শৰ্মা, এইবিলাক ধৰি পেলাই মই আছোঁ। আৰু এতিয়া মোক সহায় কৰি আছে মোৰ সৰু ল'ৰা ঋষিৰাজ শৰ্মাই। গতিকে মই তেনেকৈয়ে আজি অকণমান ৰাইজৰ মৰম চেনেহ পাবলৈ পাৰিছোঁ। গতিকে তেনেকুৱা চাকে মানে চবৰে নহয়, নহয় নহয় জানো? ৰাজ্যত শেহতীয়াকৈ কেইবাটাও প্ৰসংগই ৰাজ্যৰ সামাজিক পৰিৱেশ বা ৰাজনৈতিক পৰিৱেশ উত্তাল কৰি ৰাখিছে। মিয়া মিউজিয়াম, কোনোবাই যদি কোনোবা জনপ্ৰতিনিধিয়ে মিয়া মিউজিয়াম বিচাৰিছে, আন কোনোবা জনপ্ৰতিনিধিয়ে বঙালী মিউজিয়াম বিচাৰিছে। এটা সংস্কৃতিৰ যি সংগ্ৰহালয় হ'ব কোনোবাই বিচাৰিছে, কোনোবাই ধৰ্মীয় সংগ্ৰহালয় বিচাৰিছে, চেপা চেপাত এদিন নহয়। সমূহভাৱে চব কোনোবাই জাতিগতভাৱে বিচাৰিছে, কোনোবাই ভাষাগত বিচাৰিছে, এইটো উচিত নহয়। মোৰ মনেৰে এইটো কেতিয়াও ই নহয়। বহল দৃষ্টিভংগীৰে চালে আমি সকলো একেলগেই আমি থাকিব পাৰিম, আমাৰ সংস্কৃতি একেলগে আমি আগুৱাই লৈ যাম। ময়ো তোমাৰ সংস্কৃতিক ভক্তি কৰিম আৰু তেওঁ মোৰ সংস্কৃতিক ভক্তি কৰক, এনেকৈ থাকিলেহে মই ভাল পাওঁ। বঙালী মিউজিয়াম আৰু মিয়া মিউজিয়াম যি আমাৰ জনপ্ৰতিনিধিসকলে বিচাৰিছে,
আপোনাৰ একে আখৰে তেওঁলোকক কি বুলি ক'ব? কি বুলি ক'ম তোমালোকে কোৱাচোন, কি বুলি ক'ম? তেওঁলোকে চান্স লোভিয়া নেকি? কি আমাৰ লগত একেলগে ফুৰিব নোৱাৰে? আমি সকলো শিল্পী শিল্পী হৈ যাম, সকলো একেলগে ফাইট কৰিম, নাই জানো। মোৰ শেষৰটো প্ৰশ্ন, যি আপোনালোকৰ দিনৰ যি সংগীতৰ যি ধাৰা আৰু বৰ্তমানৰ যি শিল্পীসকলে যি সংগীতৰ ধাৰা তেওঁলোকে বোৱাই নিবলৈ সক্ষম হৈছে, আপোনালোকৰ দিনৰ যি সংগীতৰ যি ঐতিহ্য আৰু বৰ্তমানৰ শিল্পীসকলে সেই পূৰ্বৰ যি অসমীয়া সংস্কৃতিৰ যি ঐতিহ্য, সেই ঐতিহ্য ধৰি ৰাখিব পাৰিছে বুলি আপুনি অনুভৱ কৰেনে? কিছুমানে পাৰিছে। আমি এতিয়া জ্যোতিপ্ৰসাদ আগৰৱালা, মহান শিল্পী জ্যোতিপ্ৰসাদ আগৰৱালা, দেৱ কলাগুৰি, বিষ্ণুপ্ৰসাদ ৰাভা, নটখুজীয়া ফণী শৰ্মা, এইবিলাক এক পাইছিল স্বাধীনতাৰ আগৰ পৰাই। গতিকে সকলোৰে চাকাম চাত সকলো গঢ়লৈ নুঠে নহয়। মোৰ পিছৰ চামে যি ধৰণৰ যিটো পৰিৱেশত গঢ়লৈ উঠিছে সংস্কৃতি পূজা কৰিবলৈ, তেওঁলোকৰ চিন্তাধাৰা অলপ বেলেগ হ'ব, কিন্তু সংস্কৃতি সংস্কৃতিয়েই। আমি আটাইবোৰে মিলি আমাৰ সংস্কৃতিক জীয়াই ৰাখিবলৈ হ'লে আমি আটাইবোৰে মিলিমিচি আগবাঢ়ি যাব লাগিব। মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ সৈতে এইখিনি সময় দিয়াৰ বাবে। বাইদেউক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু বহুকেইটা প্ৰশ্ন ৰাজ্যৰ শেহতীয়াকৈ যি মিয়া মিউজিয়াম হওক, শিল্পীসকলৰ যি ৰাজনীতি, এই সকলোবিলাকৰ ওপৰত তেখেতে যি মন্তব্য আগবঢ়ালে, এই মন্তব্য হয়তো বৰ্তমান সময়ৰ বাবে অতি প্ৰাসংগিক। আৰু প্ৰাসংগিক বাইদেউ যিখিনি তেওঁ মন্তব্য তেওঁ প্ৰকাশ কৰিলে, এই মন্তব্যখিনি বৰ্তমান সময়ৰ অতি প্ৰাসংগিক হিচাপে বিবেচিত হ'ব বুলি আমি আশা কৰিব পাৰোঁ।